জনপ্ৰিয় কোকিল কণ্ঠী লতা মাগেশকাৰ আৰু নাই কোকিল কণ্ঠীৰ মৃত্যুৰ খবৰে সমগ্ৰ দেশ জুৰি পেলাইছে শোকৰ ছা। বৰপেটাৰ চাবৰ টেৰাং গাঁৱৰ এঘৰত ভয়াৱহ অগ্নিকাণ্ড, জুইত সম্পূৰ্ণকৈ ভস্মীভূত গোবিন্দ টেৰাঙৰ বাসগৃহ। নমস্কাৰ, ষ্টুডিঅ'ত মই পৰকজ্যোতি শৰ্মা। এতিয়া পাইছোঁ অসমীয়া প্ৰাইম টাইমৰ বিতং বাতৰিলৈ। জনপ্ৰিয় কোকিল কণ্ঠী লতা মাগেশকাৰ ইতিমধ্যে সমাপ্তি ঘটিছে জীৱন বন্তি। কোকিল কণ্ঠীগৰাকীৰ মৃত্যুৰ খবৰে সমগ্ৰ দেশৰ লগতে আন্তৰ্জাতিক পৰ্যায়ত বিয়পি পৰিছে শোকৰ ছা। ভয়ংকৰ কৰোণা আৰু নিউ মনোনিয়াত আক্ৰান্ত হৈছিল জনপ্ৰিয় কোকণ্ঠী গায়িকা লতা মাগেশকাৰ। ভাৰত ৰত্ন দাদা চাহেব ফাল্কে সন্মান প্ৰাপক জনপ্ৰিয় গায়িকাগৰাকী মুম্বাই কেন্দি হস্পিটেলত প্ৰায় এমাহ ধৰি চিকিৎসাধীন আছিল। কিন্তু জীৱনৰ ওচৰত হাৰ মানি কণ্ঠশিল্পীগৰাকী দেশবাসীক কন্দুৱাই থৈ ইহ সংসাৰৰ পৰা চিৰবিদায় লৈ গুচি গ'ল। শিল্পীগৰাকীৰ মৃত্যুৰ দোষী কোটি কোটি জনতাৰ লগতে কাৰ্বি আংলং সাহিত্য সাহিত্য পৰিষদৰ CM তুলিৰাম ৰংহাঙৰ লগতে জিলাৰ শিল্পী সমাজে কোকিল কণ্ঠীগৰাকীৰ বিদেশী আত্মা সৎকোটি ঈশ্বৰৰ ওচৰত বাবে প্ৰাৰ্থনা কৰে আৰু শিল্পীগৰাকীৰ পৰিয়াল তথা সমগ্ৰ দেশবাসীলৈ সমবেদনা জ্ঞাপন কৰে। মস্তিষ্ক ৰিপৰ্ট, কাট নিউজ। বোকাদানত ভয়ংকৰ অগ্নিকাণ্ড, সৰুপথাৰ পৰিষদীয় সমষ্টিৰ স্বাৰ্থে ফাংচ ভোটকেন্দ্ৰৰ অন্তৰ্গত গোবিন্দ টেৰাং নামৰ লোকজনৰ ঘৰ ভয়াৱহ অগ্নিকাণ্ডত সম্পূৰ্ণকৈ ভস্মীভূত হয়। উক্ত ঘটনাৰ সন্দৰ্ভত জানিব পৰা মতে জ্বলাই থোৱা কেণ্ডেলৰ জুইৰ পৰা সূত্ৰপাত হয় ভয়ংকৰ অগ্নিকাণ্ডৰ। অভাৱৰ বাবে উপাৰ্জনৰ বাবে কোনো বালি মহলত দিন হাজিৰা কৰিবলৈ যায় পত্নীসহ গোবিন্দ টেৰাং নামৰ লোকজন। পিতৃ মাতৃৰ অনুপস্থিতিত ঘৰত কণ কণ ল'ৰা ছোৱালীয়ে সন্ধিয়া প্ৰায় 5-6 বজাত কেণ্ডেল জ্বলাই পঢ়িবলৈ লয়। যদিও এনে অৱস্থাতে শুই পৰাত কেণ্ডেলৰ জুয়ে ক্ৰমাৎ ছানি ধৰে সমগ্ৰ ঘৰখন। চুবুৰীয়া তৎপৰতাত অৱশ্যে শিশু দুটি ভয়ংকৰ অগ্নিকাণ্ডৰ পৰা প্ৰাণ ৰক্ষা পৰে, কিন্তু ঘৰুৱা সা সামগ্ৰীসহ ঘৰখন সম্পূৰ্ণ জ্বলি শেষ হয়। প্ৰচণ্ড শীতৰ মাজতে গৃহহীন হৈ পৰিছে দুখীয়া গোবিন্দ টেৰাঙৰ পৰিয়ালটো। লক্ষণীয় কথা হ'ল এই বাতৰি লিখা পৰলৈকে কোনো ৰাজনৈতিক অথবা চৰকাৰী প্ৰতিনিধি দুখীয়াৰ বা বাতৰি ল'বলৈ উপস্থিত হোৱা নাই। বোকাজনৰ পৰা বিষ্ণুলেখে ৰিপৰ্ট, কাট নিউজ। কাৰ্বি আংলং জিলাৰ ভিন্ন প্ৰান্তৰ শনিবাৰে লক্ষ্মণ ধৰ্মাৱলম্বীসকলে উলহ মালহৰে উদযাপন কৰে 64 সংখ্যক লক্ষ্মণ দিৱস। এইদৰে তলামৰা পাপৰাম টকপি কাউণ্টৰ পবিত্ৰ লক্ষ্মণ মন্দিৰত দিনজোৰা কাৰ্যসূচীৰে পূজা পাৱন উলহ মালহৰে সম্পন্ন কৰা হয়। এয়া ধৰ্মগুৰু লক্ষ্মণৰ উপজা দিনৰ উপলক্ষে তলমৰা পাপুৰাম টকপি গাঁৱত স্থিত লক্ষ্মণ মন্দিৰত বৰ্ণিল আয়োজন। দিনজোৰা বিভিন্ন ধৰ্মীয় কাৰ্যসূচীৰ অন্তত নিশাভাগত সমগ্ৰ মন্দিৰৰ প্ৰাংগণ এইদৰে দেখা গৈছে। সুন্দৰ আলোকসজ্জাৰে ৰং বিৰং তথা আকৰ্ষণীয় কৰি তোলা হৈছে মন্দিৰৰ কমিটি তথা দিৱস উদযাপন কাৰ্যসূচীৰ আয়োজক মণ্ডলীয়ে। উল্লেখ্য, শিশু কিশোৰ কিশোৰী যুৱক যুৱতী তথা বুঢ়া মেথা পচন্দ শীতকো নেওচি বিভিন্ন ধৰ্মীয় কাৰ্যসূচীত অংশগ্ৰহণ কৰা পৰিলক্ষিত হয়। তুমকে কাং তুই কাং দা আবেলু ইসিবেলো নি তুমকে মানে কাচি উন এ বুঝা কাচি উন এ তা বেলু নি তুমকে ডাক মানে না এ বি বি তুমাং বস আমি থাপ দক মি থাপ দক নো লাসন তা দো লাসন আং থেকা বেলু নি তুম বাংকে গুরু স্যার পেন লাসন তা সি তিমু বস আমি চিনার লাফেন কাং চো তো বি লাসন চি উন এ লাসন তা আবেলো আবেলো নি তুম ইয়ে সরস আমি লাসন কাচি উন এ আবেলো আবে এগলো নি তুম বাংকে আবে এগলো লহেন লো খায়াং থেকলো মানে কারবি গুর ফো মানে কারবি তাংটে কারবিলো কারবি টি কারবি দাকে কিপলা কে পেক কারবিলো লকি কুরুসা তেনে মাসি কি দাম তাঙ্গান আং দেঙ্গান বাংকে না পাকটাক দিকাং এল লসি তুম বাংকে লা কারবি কুর ফোম কে কালাম তাম পান দুক আদুক দুক নাং কক লো তাসি লাসো আদুক দুক দেক পেনসি কারবি সলো তুম কিসুং কে বয় পেন জক ইলো লাসি নন লক্ষ্মণ আকাই লক্ষ্মণ আজুকে এ লক্ষ্মণ কার্বি খায় আংখে মাতে লক্ষ্মণ সরলো আংখে কিবি পনকে লাসিলা তে হাংকে ডাক পন হেলো লাসি লাসতে হাংকে ডাক পেন হেলো মো কিসুংকে বয় পেন আনসে তামে কি জক পন যে ফাঁসি
সমস্যা সমানে যে পিরিয়ডে আপুনি বাৰু বিশুদ্ধ খোৱা পানীৰ অভাৱ অনুভৱ কৰিছে নেকি এতিয়া আৰু চিন্তা নাই কাৰণ বজাৰলৈ আহিল কাঞ্চ ৱাটাৰ বিজ্ঞানসন্মত উন্নত মানৰ প্ৰক্ৰিয়াৰে প্ৰস্তুত কৰা কাঞ্চ ৱাটাৰে আপোনাক দূষিত পানীৰ ভয়াৱহতাৰ পৰা আঁতৰত ৰাখিব কাঞ্চ ৱাটাৰ পিৰিয়ডৰ পিছত পুনৰ বাতৰি মজিয়াত কালৰো কাল বিপৰীত কাল হয় এফালে পচন্দ শীত আনফালে পচন্দ শিলাবৃষ্টি চচেং থেতা পৰিষদ সমষ্টিৰ এলেকাত এফালে পচন্দ শীত আনফালে প্ৰবল শিলাবৃষ্টি মানুহে কৰে যদি কি কৰে উপায়হীন মানুহ পচন্দ শীতৰ পৰা ৰক্ষা পাবলৈ ঘৰৰ ভিতৰত সোমাই পৰিলেও 5 ফেব্ৰুৱাৰীত হোৱা শিলাবৃষ্টিয়ে জনজীৱন বিপদস্থ কৰি পেলায় এয়া চচেং থেতা পৰিষদ সমষ্টিৰ অন্তৰ্গত আসামভেটি টেৰাং গাঁৱৰ এঘৰ দৃশ্য পচন্দ শিলাবৃষ্টিয়ে অসংখ্য ফুটা কৰি থৈ যায় কেইবাটাও বাসগৃহৰ টিনপাত দৃশ্যাংশত এয়া বিক্ৰম সিং টেৰাং নামৰ লোকজনৰ ঘৰ ঘৰৰ ওপৰত টিনৰ ছাল এইদৰে পচন্দ শিলাবৃষ্টিয়ে কৰি থৈ গ'ল অসংখ্য ফুটা আৰু চাওক গাঁওখনৰ প্ৰতিঘৰ চোতালতে এয়া শিল বৰষুণৰ লেপ চাৰিওফালে বগা শিলৰ চাদত হাহাকাৰ হৈছে গাঁৱৰ দুখীয়া পৰিয়ালসকলৰ ষ্টেফান টেনৰ ৰিপৰ্ট কাট নিউজ আজি অসমীয়া প্ৰেম টাইমতো ইমানতে সামৰিছোঁ ধন্যবাদ